আজি বৰপেটা ৰোড ব্ৰাঞ্চৰ এখন দ্বিবাৰ্ষিক অধিৱেশন, ইয়াত আমাৰ অৰ্গেনাইজেশ্যনৰ দ্বিবাৰ্ষিক অধিৱেশনত নতুন কমিটি গঠন হয় আৰু সেই হিচাপে আজি নতুন কমিটি এখন গঠন হ'ব। আৰু অনাগত দিনত ৰেলৱে সমস্যাৰ, ৰেলৱে অৰ্গেনাইজেশ্যনৰ যিমানবিলাক সমস্যা আছে, সেই সমস্যাবিলাক লৈ পিনে ইয়াতে ডিছকাশ্যন কৰা হৈছে। আৰু অনাগত দিনত এই ডিছকাশ্যনৰ মাধ্যমেৰে যিবিলাক আমি ৰিজাল্ট পাইছোঁ, যিবিলাক কথা ওলাই আহিছে, সেইবিলাক সমাধান কৰাৰ কাৰণে আমি ডিভিজন আৰু বৰ্ড লেভেলত আমি চেষ্টা কৰোঁ। দ্বিতীয়তে, আজি ৰেলৱে এটা ইমান এটা ইম্পৰ্টেণ্ট অৰ্গেনাইজেশ্যন, কিন্তু ৰেলৱেৰ এতিয়া অৱস্থাটো বেয়া হৈ আহিছে দিনে দিনে। কাৰণ ৰেলৱে এটা ছেফটি অৰ্গেনাইজেশ্যন, এটা ট্ৰেন্সপৰ্টেশ্যন অৰ্গেনাইজেশ্যন। আজি ৰেলৱেত অলমষ্ট ছেফটি অৰ্গেনাইজেশ্যনতে হাজাৰ হাজাৰ পোষ্ট খালী আছে। গতিকে আজি নতুন নতুন ষ্টেচন বাঢ়িছে, নতুন গাড়ী বাঢ়িছে, কিন্তু ৰেলৱেৰ আমাৰ মেন পাৱাৰ বঢ়া নাই। আজি 2020ৰ পৰাই যে নতুন পোষ্ট ক্ৰিয়েশ্যনৰ কাৰণে এটা বেৰিয়াৰ আছে, সেইটো ৰেলৱেৰ ক্ষেত্ৰত গুচাই দিয়াৰ কাৰণে আমি কৈছোঁ গভৰ্ণমেণ্টক, কিন্তু এতিয়ালৈকে গুচা নাই। কাৰণ নতুন এছেট, নতুন লাইন, নতুন ষ্টেচন, এইবিলাক যিবিলাক হৈ আছে, এইবিলাক মেইনটেইন কৰাৰ কাৰণে মানুহ নাই। দ্বিতীয়তে, আজি ৰাস্তা ঘাট, কোৱাটাৰৰ অৱস্থাটো ইমান বেয়া যে মই কৈছোঁ যে সম্পত্তিবিলাক বনাই গৈছে চৰকাৰে, কিন্তু সেইবিলাক মেইনটেনেঞ্চৰ কাৰণে যি পইচা লাগে, সেই পইচাবিলাক তেওঁলোকে এলট কৰা নাই। দ্বিতীয়তে, আজি নতুন জেনেৰেশ্যনৰ কাৰণে সমস্যা হৈছে NPS, যে নেশ্যনেল পেঞ্চন স্কিম। নেশ্যনেল পেঞ্চন স্কিম এনেকুৱা এটা ব্যাধি যে যিটোৰ দ্বাৰা যে গোটেই 30-35 ইয়াৰ্ছ কাম কৰাৰ পিছত তেওঁলোকে এট দ্য টাইম অফ ৰিটায়াৰমেণ্ট, আফটাৰ ৰিটায়াৰমেণ্ট যিটো এটা পেঞ্চন পাব লাগে, সেই পেঞ্চনটো তেওঁলোকৰ অনিশ্চয় হৈ গৈছে। কাৰণ আজি NPSৰ আণ্ডাৰত যি পেঞ্চন পায় সেইটো নামটা আছে। গতিকে আজি OPS যিধৰণে 2004ৰ আগতে OPS আছিলে, একেধৰণে OPS সকলোৰ কাৰণে লাগু কৰিব লাগে। আৰু অনাগত দিনত আমি কৈছোঁ যে NPS যদি গুচাই নিদিয়ে, ৰেলত 72ৰ পৰা 73 আন্দোলন হ'ব, হৈ আছে। আমি আজি 10 তাৰিখে আমি গোটেই আমি NF জোনত আমি ধৰ্ণাৰ কাৰ্যসূচীত লিখিছোঁ, দিনযোৰা আমি প্ৰতিবাদ কাৰ্যসূচী ৰাখিছোঁ, যে আমি এনেকৈ প্ৰগ্ৰেম কৰি আছোঁ 2004ৰ পৰাই। যে আজি তাতকৈ ডাঙৰ কথা হৈছে যে আমি নিউ গাড়ী বন্ধ কাৰ্যসূচীলৈ বা ভৱিষ্যতে আগুৱাই যাব লাগিব, যদি নিউ পেঞ্চন স্কিম, যদি NPSটো বন্ধ নহয়। আজিৰ সভাত আমাৰ চেণ্ট্ৰেল কমিটিৰ যথেষ্ট মানুহ আছিল, প্ৰেচিডেণ্ট আছিল। গতিকে মই ভাবোঁ যে আজিৰ সভাৰ যিবিলাক সিদ্ধান্ত, সেই সিদ্ধান্তবিলাক আমি ৰেলৱে বৰ্ডতো লৈ যাওঁ। যে আজি দেখিছে যে আপোনালোকে ৰিক্স এণ্ড হাৰ্ডশ্বিপ এলাউন্স, ট্ৰেকমেনবিলাকে কাম কৰে, আজি TRDয়ে কাম কৰে, আজি যি সমস্যা বাকী ডিপাৰ্টমেণ্টত আছে তেওঁলোকক ইমান কষ্ট কৰে, কিন্তু এই ৰিক্স এণ্ড হাৰ্ডশ্বিপ এলাউন্সৰ এপ্ৰুভেল দিয়া নাই। আজি পইণ্টছমেনৰ কাৰণে যি ৰিষ্ট্ৰাকচাৰিঙৰ কথা আছে, 4 গেটৱে ষ্ট্ৰাকচাৰ, তাৰ কাৰণে আজি এপ্ৰুভেল দিয়া নাই মিনিষ্ট্ৰীয়ে। গতিকে মই চৰকাৰক দাবী জনাওঁ যে ৰেলৱে অৰ্গেনাইজেশ্যন এটা ইউনিক অৰ্গেনাইজেশ্যন, এইটোক অন্যৰ লগত কম্পেয়াৰ কৰিব নালাগে। আমি জীৱন ছেক্ৰিফাইচ কৰি পিনে ৰেল চলাওঁ। আজি আমাৰ প্ৰতিদিনে মানুহ মৰে, আমি জীৱন বলিদান দিওঁ, আৰু কাম আমি কিন্তু কামত ব্যাঘাত নজনাওঁ। গতিকে চৰকাৰেও সেইটো বুজিব লাগে। আজি কিছুদিন আগতেও আমাৰ কাঞ্চনজংঘা এক্সপ্ৰেছত আমাৰ ভাই, আমাৰ সহোদৰ, আমাৰ আশীষ দেৱ মৃত্যু হৈছিল, অনিল কুমাৰৰ মৃত্যু হৈছিল, ড্ৰাইভাৰ, তেওঁলোকৰ মৃত্যু কি কাৰণে হৈছে মৃত্যু, আজি তাৰ সেইটো কাৰণটো আমি নিৰ্ধাৰণ কৰিব লাগিব। আজি চৰকাৰে যে কম মানুহৰ দ্বাৰা যে বেছি কাম কৰায়, তাৰ আমি বিৰোধ কৰিছোঁ। আৰু অনাগত দিনত এই গোটেইবিলাক সমস্যাবিলাক লৈ পিনে আমি 72ৰ পৰা 73 আন্দোলন কৰিম বুলি জনাইছোঁ। ধন্যবাদ।